আরবিস কিচেনলৈ আপোনালোকক স্বাগতম জানাই আজি মই এটি চকলেট পুডিংৰ ৰেচিপি লৈ আহিছোঁ। এই পুডিংটো খাবলৈ বহুতেই সোৱাদ আৰু বহুত চকলেটি। আপোনালোকে বনাই খাবচোন। মই বনাইছোঁ অতি সহজতে বনাব পাৰি, সামগ্ৰীও বিশেষ নালাগে। এতিয়া আমি পুডিংটো কিদৰে বনাইছোঁ এবাৰ চাই লওঁচোন আহক। এয়া মই দুকাপ গাখীৰ লৈছোঁ, গৰু গাখীৰ লৈছোঁ, আৰু এয়া মই গৰু ঘিউ লৈছোঁ 3 চামুচ জোখৰ, আৰু মই এইটো এচেঞ্চ লৈছোঁ, চকলেট এচেঞ্চ 1 চামুচ দৰকাৰ হ'ব, 2টা ডিম লৈছোঁ। এয়া মই পেষ্ট কৰি লোৱা চুগাৰ পাউডাৰ লৈছোঁ, আৰু চকলেট লৈছোঁ মই 1 কাপ জোখৰ, চকলেট পাউডাৰ 1 কাপ জোখত লৈছোঁ, আৰু এয়া ময়দা লৈছোঁ 1/2 কাপ, আৰু বেকিং পাউডাৰ লৈছোঁ 1 টেবুল চামুচ। এতিয়া আমি নেক্সট ষ্টেপলৈ যাওঁ। প্ৰথমতে মই গৰু ঘিউখিনি দি দিছোঁ। গৰু ঘিউখিনি দি মই চুগাৰ পাউডাৰখিনি ইয়াতে মিক্স কৰি লৈছোঁ। চুগাৰ পাউডাৰখিনি ভালদৰে মিক্স কৰিব লাগিব, একেবাৰে ফ্লপি হৈ যোৱালৈকে। যিমানে চুগাৰ পাউডাৰখিনি ফ্লপি হ'ব সিমানেই বস্তু পুডিংটো কোমল হ'ব। তাৰপিছতে মই ডিম 2টা তাত ভাঙি এড কৰি দিছোঁ। তাৰপিছতে এটা এটাকৈ বাকী সামগ্ৰীখিনিও ইয়াতে দিম। ভালদৰে ফেটি লৈছোঁ। তাৰপিছতে বাকী সামগ্ৰীখিনি, এয়া মই চকলেট পাউডাৰখিনি দি দিছোঁ। আকৌ ফেটি লৈছোঁ। ইয়াৰ পিছতে ময়দাখিনি দি দিছোঁ, 1/2 কাপ জোখৰ ময়দা। সুন্দৰকৈ মিক্স কৰিব লাগিব। তাৰপিছতে মই গাখীৰখিনি ইয়াতে দি দিছোঁ। গাখীৰখিনি দিয়াৰ পিছত পুনৰবাৰ মিক্স কৰিছোঁ। এতিয়া মই বেকিং পাউডাৰ 1 চামুচ দি দিছোঁ। বহুত দেৰি মিক্স কৰিব লাগে আৰু ভালদৰে মিক্স কৰিব লাগে, তেতিয়াহে বস্তুটো ছফ্ট হয়। এতিয়া মই ব্লেণ্ডাৰৰ সহায়ত মিক্স কৰিছোঁ, তেতিয়া সহজ হয়। 2-3 মিনিটমান এনেদৰে ব্লেণ্ডাৰে মই মিক্স কৰিলোঁ। তাৰপিছত মই চকলেট এচেঞ্চ, বেছি চকলেটি হ'বৰ কাৰণে, নিদিলেও চলে, অপশ্যনেল, বেছি চকলেটি হ'বৰ কাৰণে মই 1 চামুচ চকলেট এচেঞ্চ দি দিছোঁ। ইয়াৰ পিছতে মই এটা বাউল লৈ তাতে ৰৈ যোৱা গৰু ঘিউখিনি দি ভালদৰে মিলাই লৈছোঁ। তেতিয়া গৰু ঘিউ দি ল'লে বা আপুনি অইল দিলেও হয়, বা মই গৰু ঘিউৱে দিছোঁ, ভালদৰে মিক্স কৰি দিছোঁ, আৰু তেতিয়া পাছত ধুনীয়াকৈ ওলাই আহিব, কোনো কষ্ট নোহোৱাকৈ ওলাই আহিব। এতিয়া মই এখন চেকনিৰ সহায়ত চেকি লৈ মই বাউলটোত ঢালি দিছোঁ।
একেবাৰে সহজ। এতিয়া মই এখন ফয়েল পেপাৰ লৈ বাউলটো কভাৰ কৰি মই 15 পৰা 20 মিনিট সময় মই ষ্টিম কৰিম। এখন কেৰাহী লৈ অলৰেডি মই পানী গৰম কৰি থৈছোঁ, উতলি আছে, এটা ষ্টেণ্ড মই তাতে দি দিছোঁ, বাউলটো এতিয়া তাতে দি দিছোঁ। এতিয়া মই 15 পৰা 20 মিনিট সময় ঢাকি গেছটো মিডিয়াম ফ্লেমত দি থৈছোঁ। ঠিক 20 মিনিট হৈ গ'ল, এতিয়া মই গেছটো অফ কৰি ঠাণ্ডা হ'বলৈ দিম। হৈ গৈছে, ঠাণ্ডা হ'বলৈ দিম। তাৰপিছতে মই ঠাণ্ডা হোৱাৰ পিছত ডিপ ফ্ৰিজত 2-3 ঘণ্টা সময় মই ৰাখি দিম। এয়া 2-3 ঘণ্টাৰ পিছত মই খুলি চাইছোঁ, এয়া চাওকচোন কিমান সুন্দৰ হৈছে। এতিয়া মই পুডিংটো উলিয়াম চুৰি এখনৰ সহায়ে। ছাইডটো অলৰেডি ছাইডটো এৰি গৈছে, তথাপিতো ভাগি অহাৰ সম্ভাৱনা আছে, সেয়েহে মই চুৰি এখন সহায়ত মই কিনাৰটো এৰুৱাই লৈছোঁ। এতিয়া এখন প্লেটত মই উবুৰিয়াই পাতিটো উবুৰিয়াই উলিয়াই দিলোঁ। চাওক মোৰ পুডিং ৰেডি, দেখিবলৈ ভাল লাগিছে নহয় জানো। এতিয়া মই চকলেটৰ চিৰাপ বনাই থৈছিলোঁ, ওপৰত দি দিছোঁ। এইটো অপশ্যনেল, আপোনালোকে দিবও পাৰে নিদিবও পাৰে, দেখিবলৈ সুন্দৰ লাগে সেইকাৰণে মই দি দিছোঁ। আপোনালোকে এনেকৈ বনাই পৰিৱেশন কৰিবচোন, নিশ্চয় ভাল লাগিব। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিছে আপোনালোকে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, ভাল লাগিব তেতিয়া। এতিয়া ছাৰ্ভ কৰিবৰ কাৰণে ৰেডি হৈ গৈছে। এতিয়া মই চুৰি এখনৰ সহায়েৰে ছাৰ্ভ কৰিম। ইমানেই কোমল হৈছে, ইমানেই ছফ্টি হৈছে, খুবেই ভাল লাগিছে। মোৰ নিজৰে কেতিয়া খাওঁ লাগিছে।